জগ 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 ৰেলগাড়ী যায় মইনাহঁতে ডবাত উঠি পিৰিক পাৰাক চাই। আপোনালোকে চাগে ভাবিছে মইনো ট্ৰেইনত উঠি ক'ত গৈ আছোঁ। আপোনাক সকলোখিনিয়ে জনাই আছোঁ। আপোনালোকে ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা শেষলৈকে চাওক। খুবেই এটা ইণ্টাৰেষ্টিং ভিডিঅ' হয়। তেন্তে মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ ইয়াৰ পৰাই। ফ'কাছ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম। আপোনালোকে হয়তো মোৰ আগৰ ভিডিঅ'কেইটা চালে গমেই পাই যাব মই এবাৰ পূজা ক'ত ক'ত চালোঁ। সেয়ে এয়াও এখন পূজাৰ মণ্ডপ হয় তিনচুকীয়াৰ আপোনালোকে দেখিবলৈ পাইছে। এয়া ৰেলৱে ষ্টেচন, তাৰ ফ্ৰণ্টতে পূজাখন আছিলে আৰু ৰেলৱে ষ্টেচনতে এয়া দেখিবলৈ পাইছে কেফে গল্ডেন ফিষ্ট, এখন খুবেই ফেমাছ ৰেষ্টুৰেণ্ট হয়। মই এইখনৰ ভিডিঅ' ব্লগ আগতে বহুত দেখিছিলোঁ, কিন্তু ভবা নাই আজি এনেকৈ যে মই এইখন দেখা পাম। মানে তিনচুকীয়াত হয় ভাবিছিলোঁ তিনচুকীয়াৰনো ৰেষ্টুৰেণ্ট কেনেকৈনো ক'ত যোৱা হ'ব, বাট আজি মানে কি হ'ল আৰু মই এইখন হঠাতে দেখা পালোঁ। তো আজি ইয়াতে যাম আৰু আপোনালোকক দেখাম কেনেকুৱা হয়। তো ভিডিঅ'টো চাই থাকক, ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোত নতুন হয় দেন ছাবস্ক্ৰাইব কৰি দিব। তিনচুকীয়াৰ বৰদেৱীত থকা তিলিঙা মন্দিৰ আজি একচুৱেলি আমি দৰ্শন কৰি আহিলোঁ। তো আহি থাকোঁতে এইখন ৰাস্তাত আমি দেখিলোঁ। তো আপোনালোকেও তিলিঙা মন্দিৰ আহিলে এই ৰেষ্টুৰেণ্টখনত আহিব পাৰিব আৰু ৰাস্তাতে হয়। তো চাই থাকক ৰেষ্টুৰেণ্টখন। আপোনালোকে দেখিবই পাইছে এটা সৰু ডব্বা এটা ট্ৰেইনৰ, ইমান ধুনীয়া ডেক'ৰেট কৰিছে। ইণ্টেৰিয়ৰখিনি আপোনালোকে দেখিবই পাইছে। ইয়াৰ চফা মিৰাৰ ডিজাইন পূৰা লাক্সাৰিয়াছ ফিল দিয়ে আৰু মানে মাইণ্ড ব্লয়িং। আপোনালোকে দেখিবই পাইছে চাগে মানে ইয়াৰ ইণ্টেৰিয়ৰটো কেনেকুৱা এটা ডেক'ৰেট কৰিছে। তো চাই থাকক, মই নকওঁ আৰু আপোনালোকে নিজে চাই লওক আৰু। খানাটো খুবেই টেষ্টি হয় আৰু প্ৰাইচটো ৰিজনেবল হয়। যিহেতুকে পূজাৰ টাইম আমি ভেজে খাইছিলোঁ, নন ভেজ লোৱা নাছিলোঁ। আমি লৈছিলোঁ ভেজ পোলাও আৰু এটা চিলি পনীৰ, লগত আমাক এটা কমপ্লিমেণ্টেৰী ড্ৰিংক দিয়া হৈছিলে। তো ঠিকে আছিলে আৰু ভালে পাইছোঁ খাই। আৰু ভিডিঅ'টো চাই থাকক আপোনালোকে। এই ৰেষ্টুৰেণ্টখনৰ লগতে এখন পাৰ্ক আছে, খুবেই ধুনীয়া হয়। মই তাৰো ব্লগ দেখিছিলোঁ আৰু আগতে, কিন্তু মই জনা নাছিলোঁ যে দুটা প্লেচ ইমান ওচৰা ওচৰি হয়। তো আমি পাৰ্কখনলৈকেও যাম, তাকো আপোনাক দেখাবলৈ ট্ৰাই কৰিম কেনেকুৱা হয়। তো আপোনালোকে চাই থাকক ভিডিঅ'টো। কেতিয়াবালৈ আপোনালোক তিনচুকীয়া আহিলে এই প্লেচ দুটাত মানে এবাৰ হ'লেও ট্ৰাই কৰিব আৰু পাৰ্কখন প্লাছ এয়া ৰেষ্টুৰেণ্টখন। এয়া তিনচুকীয়াৰ ৰেলৱে ষ্টেচনত থকা পাৰ্কখন। ইয়াৰ এণ্ট্ৰি ফিজ পাৰ পাৰ্চন 20 ৰুপিজ হয়। যিও লোৱা নাছিলে, আমাৰ দুজনৰ 20-20কৈ লৈছিলে আৰু।
ট্ৰেইন উঠি খুবেই ভাল লাগিলে। ইয়াৰো মানে কি ফিজ এটা লৈছিলে পাৰ পাৰ্চন 20 ৰুপিজ। চলি গ'ল বাই বাই দিয়া বাই বাই দিয়া অলপ তোমাৰ দেখি পাব পাইকাতে নেকি দিয়ে ভিডিও তো ভিডিওটো ইয়াতে সামৰিছোঁ। যদি আপোনালোকৰ চাই ভাল লাগিছে কমেণ্ট কৰি জনাব আৰু লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ বাই বাই। অতি সোনকালে লগ পাম আপোনালোকক নতুন এটা ব্লগত।